তই যিমান লুকুৱাব খুজিলেও তোৰ মুখখনত সকলো কথা স্পষ্ট হৈ আছে। মোৰ লগত কিবা কাজিয়া? নাই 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 হোৱা। মোক লৈ কিবা অসুবিধা পাইছ? হে তই এইবোৰ কি কৈ আছ? পৰি, কিছুমান কথা লুকুৱাওঁ বুলিলে লুকুৱাব পাৰি জানো? গুণগুণ যে ঘৰত এনেই থকাহি নাই, মানুহবিলাকে যি বুজিব লাগে ঠিকেই বুজিছে। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।